যদি আপুনি এজন ভোটাৰ হয় তেনেহ'লে আপোনাৰ বাবে আজিৰ এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো কেন্দ্ৰীয় কেবিনেটত কিন্তু এক গুৰুত্বপূৰ্ণ অনুমোদন জনাইছে ভোটাৰসকলৰ বাবে যিটো জনা নেকি প্ৰত্যেকজন ভোটাৰৰ বাবে অত্যন্ত প্ৰয়োজনীয় গতিকে কেন্দ্ৰীয় কেবিনেটত নতুনকৈ ভোটাৰসকলৰ বাবে কি অনুমোদন জনাইছে বা কি নতুনকৈ আইন লৈ আহিছে সেই বিষয়ে জনাতো আপোনালোকৰ বাবে নিশ্চয় প্ৰয়োজনীয় ছ' ফ্ৰেণ্ডসকল কি নতুন নিয়ম লৈ আহিলে কেন্দ্ৰীয় কেবিনেটৰ পৰা বা কেন্দ্ৰীয় চৰকাৰৰ পৰা সেই বিষয়ে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম গতিকে জাষ্ট আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই ল'ব ছ' ফ্ৰেণ্ডসকল যোৱা পৰহি কেন্দ্ৰীয় কেবিনেটত ভোটাৰসকলৰ বাবে এক গুৰুত্বপূৰ্ণ নতুন নিয়ম লৈ আছে অনুমোদন জনাইছে কেবিনেট বৈঠকত সেইটো হ'ল যে যিসকল নেকি ভোটাৰ আছে অৰ্থাৎ আপোনাৰ ভোটৰ আই ডি কাৰ্ড আছে বা আপোনাৰ ভোটৰ আই ডি কাৰ্ড নাথাকক যদি আপোনাৰ ভোটৰ তালিকাখনত নাম আছে তেনেহ'লে আপুনি কি কৰিব লাগিব আপোনাৰ ভোটৰ কাৰ্ডৰ সৈতে আপোনালোকে আধাৰ কাৰ্ডখন সংযোগ কৰিব লাগিব কিয় কৰিব লাগিব সেই বিষয়টো মই এতিয়া আপোনাক জনাই দি আছোঁ যিটো জনাতো আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয় বহুত ক্ষেত্ৰত এনেকুৱা হয় যে এজন ব্যক্তিৰ ভোটৰ কাৰ্ড আন এজন ব্যক্তিয়ে ব্যৱহাৰ কৰা দেখা যায় গতিকে যাতে এই দুই নম্বৰীৰ কামসমূহ কৰি থাকিব নোৱাৰে বা এই যিটো অপব্যৱহাৰ এই অপব্যৱহাৰটো যাতে কোনো ব্যক্তিয়ে কোনো ব্যক্তিৰ কাৰ্ডখন কৰিব নোৱাৰে সেইবাবেই এই যিটো সিদ্ধান্ত এই সিদ্ধান্তটো কিন্তু কেন্দ্ৰীয় চৰকাৰৰ পৰা লৈ আহিছে অৰ্থাৎ যেতিয়াই নেকি আপোনাৰ ভোটৰ কাৰ্ডখনৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন সংযোগ হ'ব তেতিয়াই কিন্তু কোনো ব্যক্তিয়ে আপোনাৰ ভোটাৰ কাৰ্ডখন অপব্যৱহাৰ কৰিব নোৱাৰিব বা অন্য কামত আপোনাৰ অনুমতি বিহীন কৰিব নোৱাৰিব জাষ্ট আপুনি কৰিব পাৰিব যিকোনো কামত কিয়নো আধাৰৰ সৈতে লিংক কৰাৰ লগে লগে কিন্তু বায়'মেট্ৰিক ছিষ্টেমটো লিংক হৈ যাব ভোটৰ কাৰ্ডৰ সৈতে আৰু তেতিয়া কোনো ব্যক্তিৰ কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাথাকে যে আপোনাৰ ভোটাৰ কাৰ্ডটো কোনো ব্যক্তিয়ে অপব্যৱহাৰ কৰিব পাৰিব বা অন্য কামত ব্যৱহাৰ কৰিব পাৰিব আপুনি নজনাকৈ ত' এই যিটো বিষয় লৈ আহিছে কেন্দ্ৰীয় চৰকাৰৰ পৰা এইটো নিশ্চয় এটা ভাল বিষয় বুলি ক'ব পাৰি বা ভাল এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই যিটো বিষয় আপোনালোকৰ কেনেকুৱা লাগিছে ভাল লাগিছেনে বেয়া লাগিছে নিশ্চয় কমেণ্ট জনাব আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যেতিয়া নেকি লিংক কৰিব লাগিব যে ভোটৰ কাৰ্ডৰ সৈতে কেনেকৈ আধাৰ কাৰ্ডটো লিংক কৰিব লাগে সেই বিষয়ে আপোনালোকে জানিব যদি বিচাৰে তেনেহ'লে নিশ্চয় কমেণ্টত জনাব মই নেক্সট ভিডিঅ'ত দেখুৱাই দিম অৰ্থাৎ যেতিয়া নেকি আৰম্ভ হ'ব লিংক কৰা তেতিয়া মই আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কেনেকৈ লিংক কৰিব লাগিব মানে প্ৰেমকল এইটো কিন্তু কেন্দ্ৰীয় কেবিনেটত অনুমোদন জনাইছে এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই যেতিয়াই নেকি কাৰ্যকৰী হ'ব তেতিয়াই কিন্তু আপোনালোকে আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ ভোটাৰ কাৰ্ডখন লিংক কৰিব লাগিব চ' কেনেকৈ লিংক কৰিব লাগিব নিশ্চয় আপোনালোকক দেখুৱাই দিম গতিকে আপোনালোকে কোনো চিন্তা নকৰাকৈ জাষ্ট আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে ভিডিঅ'টো লাইক কৰি ৰাখক